নমস্কাৰ, আজিৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো হৈছে আমাৰ আধুনিক শিক্ষণ শিক্ষণ পদ্ধতিত তাৎপৰ্যপূৰ্ণ ধাৰাসমূহ, অৰ্থাৎ ছিগনিফিকেণ্ট ট্ৰেণ্ডছ ইন মডাৰ্ণ টিচিং লাৰ্ণিং প্ৰচেছ। সাধাৰণতে আমি শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া বুলি ক'লে আমি বুজোঁ যে আমি শ্ৰেণীকক্ষৰ চাৰিবেৰৰ মাজত বা চাৰিবেৰৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ মাজত যি শিক্ষাৰ আদান প্ৰদান হয় তাকে আমি শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া বুলি ক'ব পাৰোঁ। অৰ্থাৎ যি প্ৰক্ৰিয়া অনুসৰি শ্ৰেণীকক্ষৰ চাৰিবেৰৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলক শিক্ষকে তেখেতৰ জ্ঞান অভিজ্ঞতা প্ৰদান কৰে আৰু শিক্ষাৰ্থীসকলে সেই জ্ঞান আৰু অভিজ্ঞতাসমূহ শিক্ষকসকলৰ পৰা আহৰণ কৰে বা আয়ত্ত কৰে, সেয়াই হৈছে আমাৰ শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া। এই শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াটো সম্ভৱপৰ তেতিয়াই হ'ব যেতিয়া শিক্ষক আৰু শিক্ষাৰ্থী দুয়ো শ্ৰেণীকক্ষৰ মাজত এক্টিভ থাকিব। অৰ্থাৎ যদি শিক্ষক বা ছাত্ৰ ছাত্ৰীসকল এক্টিভ নাথাকে তেতিয়াহ'লে আমাৰ শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াটো সফলভাৱে ৰূপায়িত নহ'ব। এই শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া সফলভাৱে ৰূপায়িত হ'বৰ কাৰণে আমাৰ এটা নিৰ্দিষ্ট পৰিৱেশৰ বিশেষ প্ৰয়োজন। লগতে শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াটো সফলভাৱে ৰূপায়িত কৰিবৰ কাৰণে আমাক বিভিন্ন ধৰণৰ শিক্ষণ সঁজুলি বা শিক্ষণ পদ্ধতিৰ প্ৰয়োজনীয়তা থাকে। গতিকে শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াসমূহ সফলভাৱে ৰূপায়িত কৰিবৰ কাৰণে আমি সকলো শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল এক্টিভ হোৱাটো খুবেই প্ৰয়োজন। আধুনিক শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া বুলি ক'লে সাধাৰণতে আমি বুজোঁ যে বৰ্তমান সময়ত শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াটো সফলভাৱে ৰূপায়িত হ'বৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। সাম্প্ৰতিক বিশ্বত বিজ্ঞানৰ চমকপ্ৰদ অগ্ৰগতি আৰু বিজ্ঞান প্ৰযুক্তিৰ ব্যাপক প্ৰয়োগৰ ফলত আমাক গতানুগতিক পাঠ্যপুথি আৰু শ্ৰেণীকোঠা নিৰ্ভৰ শিক্ষা ব্যৱস্থাৰ ব্যাপক পৰিৱৰ্তন হোৱা দেখা গৈছে। পাঠদান বা পাঠগ্ৰহণ প্ৰক্ৰিয়াত সহজ সৰল কৰিবলৈ আমি বিভিন্ন ধৰণৰ সঁজুলি যেনে কম্পিউটাৰ, দৃশ্যশ্ৰাব্য সঁজুলি, ভিডিঅ' কনফাৰেন্সিং, টেলিকনফাৰেন্সিং আদিৰ সহায়ত আজিৰ পৃথিৱীত যিকোনো ঠাইত থকা শিক্ষাৰ্থী এজনে যিকোনো বিষয়ৰ শিক্ষা লাভ কৰিবলৈ সফল হৈছে। অৰ্থাৎ বৰ্তমান সময়ত আমাৰ শিক্ষণ শিক্ষণ প্ৰক্ৰিয়াটো চাৰিবেৰৰ মাজত, অৰ্থাৎ শ্ৰেণীকক্ষৰ চাৰিবেৰৰ মাজতে আবদ্ধ হৈ থকা নাই। তাৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱস্থা আমাৰ বৰ্তমান সমাজত দেখা গৈছে। কাৰণ বৰ্তমান সময় হৈছে আমাৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগ। এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ব্যাপক সফলতাৰ কাৰণে আমি গোটেই পৃথিৱীখনেই আজি এটা শ্ৰেণীকক্ষৰ মাজত, অৰ্থাৎ শ্ৰেণীকোঠাৰ মাজত আৱৰি আছোঁ। এই পৃথিৱীখনক এটা শ্ৰেণীকোঠাত আবদ্ধ কৰাৰ ক্ষেত্ৰত আমাক বিভিন্ন ধৰণৰ শিক্ষণ সঁজুলিসমূহে সহায় কৰিছে। তাৰ উদাহৰণ যেনে কম্পিউটাৰ। কম্পিউটাৰৰ জৰিয়তে আমি কম্পিউটাৰৰ কাৰণে আমি বিভিন্ন দেশ বিদেশৰ পৰা বিভিন্ন ধৰণৰ শিক্ষা বা বিভিন্ন ধৰণৰ বা বাতৰি বা খবৰ আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। তাৰোপৰি বিভিন্ন নজনা কথা জনাৰ ক্ষেত্ৰতো আমাক কম্পিউটাৰে বিশেষভাৱে সহায় কৰে। সেই কম্পিউটাৰে দৃশ্যশ্ৰাব্য সঁজুলি হিচাপেও আমাক সহায় কৰে। তাৰোপৰি ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে দেশৰ বিভিন্ন ঠাইত হৈ থকা শিক্ষা প্ৰদানৰ বিভিন্ন ধৰণৰ আমি ভিডিঅ' আমি ঘৰত বহিয়ে লাভ কৰিব পাৰোঁ বা উপভোগ কৰিব পাৰোঁ। সেয়েহে বৰ্তমান সময়ত শিক্ষাৰ্থী এজনে শিক্ষা লাভ কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ শিক্ষণ সঁজুলিসমূহ উপস্থাপন কৰা হৈছে। গতিকে আধুনিক শিক্ষা ব্যৱস্থাত শিক্ষণ শিক্ষণ সঁজুলিসমূহৰ বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। গতিকে এয়াই আছিলে আধুনিক শিক্ষা ব্যৱস্থাত শিক্ষণ শিক্ষণ পদ্ধতিৰ তাৎপৰ্যৰ ধাৰাসমূহ। আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। ধন্যবাদ।